আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰ এবাৰ আমাৰ এই চেনেলটোলৈ আপোনালোক সকলোৱে জ্ঞাত যে অহা ছয় জুন তাৰিখে এইচ এছ এল চি অৰ্থাৎ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰা হ'ব হয় আপোনালোকে ঠিকেই শুনিছে অহা ছয় জুন তাৰিখে এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰা হ'ব এতিয়া কথা হ'ল কি কি ৱেবছাইটৰ জৰিয়তে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ৰিজাল্ট প্ৰকাশ পাব বা আপোনালোকে ৰিজাল্টসমূহ কেনেদৰে চেক কৰিব সকলোবিলাক এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিয়া হ'ব সেইবাবে আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু লগত আপোনালোকে যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে বা চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি জানিলেও কি কি ৱেবছাইটৰ জৰিয়তে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ৰিজাল্ট প্ৰকাশ কৰা হ'ব তেন্তে আহকচোন আমি ৱেবচাইটকেইটা প্ৰথমতে জানিলেও এইকেইটা হৈছে আপোনালোকৰ সন্মুখত ৱেবছাইট যিকেইটা ৱেবছাইটৰ জৰিয়তে ছয় জুন তাৰিখে প্ৰকাশ পাব এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টিৰ ৰিজাল্ট ত' আহকচোন আমি ৱেবচাইটকেইটা চাই লওঁ প্ৰথমতে আছে ৰিজাল্ট ডট ছেভা অনলাইন ডট অ' আৰ জি নেক্সট আছে ৰিজাল্ট এছাম ডট নাইচ ডট ইন নেক্সট এক্সাম ৰিজাল্ট ডট নেট নেক্সট আছে একজাম ৰিজাল্ট ডট নেট শ্লেট এছাম শ্লেট নেক্সট আছে ইণ্ডিয়া ৰিজাল্ট ডট নেক্সট আছে আপোনালোকৰ সন্মুখত আই ৰিজাল্ট ডট নেট ই এছ ৰিজাল্ট ডট কম ৰিজাল্ট ডট শিখা এছাম ডট শিখা এছাম অনলাইন ডট ইন এছাম জব এলাৰ্ট ডট কম আৰু আছে এছাম ৰিজাল্ট ডট ইন চ' এইকেইটা ৱেবছাইটৰ জৰিয়তে আপোনালোকে চাব পাৰিব ছয় জুন তাৰিখে এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ৰিজাল্ট ত' এতিয়া আপোনালোকে এইকেইটা ৱেবচাইটৰ জৰিয়তে কেনেদৰেনো ৰিজাল্ট চাব আমাৰ নেক্সট এপত চাই থাকক ছেবাৰ অফিচিয়েল ৱেবচাইট ছেবা অনলাইন ডট অ' আৰ আৰ জিত ৰিজাল্ট চেক কৰাৰ উপৰি আমি দিয়া আন বাৰটা ৱেবছাইটৰ যিকোনো এটা ৱেবছাইট আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰি চাৰ্চ কৰিব আৰু মই টাইপ কৰিছোঁ ৰিজাল্ট এছাম ডট নাইচ ডট ইন আৰু টাইপ কৰাৰ পিছত আপোনালোকৰ সন্মুখত এখন এনেকুৱা ধৰণৰ এণ্টাৰফেচ আহি যাব আৰু এই এণ্টাৰফেচখন আপোনালোকৰ লিখা থাকিব এইচ এছ এল চি এন এ এইচ এম ৰিজাল্ট টু থাউজেণ্ড টুৱেণ্টি লিখা থাকিব আৰু তাৰ লিংকটোত আপোনালোকে ক্লিক কৰি দিব ইয়াত যিটো লিংক থাকে সেই লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ৰ'ল নম্বৰ আৰু কেপচাৰ ক'ডটো এণ্টাৰ কৰিব এণ্টাৰ কৰাৰ পিছত আপোনালোকে আপোনালোকৰ ৰিজাল্ট পাই যাব আৰু আপোনালোকৰ ডিজিটেল মাৰ্কশ্বিটখন ডাউনলোড কৰি ল'ব পাৰিব ত' ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ